সনিউজনৰ নতুন পৰিক্ৰমা মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে ৰাজ্যৰ যুৱক যুৱতীসকলৰ সংস্থাপনৰ নতুন বাট মুকলি কৰিব বিচাৰিছে। চৰকাৰী চাকৰিৰ লগতে উদ্যমী যুৱক যুৱতীসকলক স্বনিৰ্ভৰশীল হৈ উপাৰ্জনৰ ব্যৱস্থা কৰোৱাৰ পদক্ষেপ লৈছে। সেই লক্ষ্যৰে আৰম্ভ হ'ল মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি। খানাপাৰাৰ অসম পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে আত্মনিৰ্ভৰ অসমৰ। নিৰ্বাচিত যুৱ উদ্যমীলৈ 2 লাখৰ পৰা 5 লাখ টকালৈ আৰ্থিক সাহায্য। সোমবাৰে প্ৰথম কিস্তিৰ ধন আগবঢ়োৱা হয় উদ্যমীসকললৈ। মুখ্যমন্ত্ৰীয়ে নিৰ্বাচিত উদ্যমীক প্ৰদান কৰে প্ৰথমটো কিস্তিৰ ধন। প্ৰথম কিস্তিত দিয়া হৈছে 75,000 টকা। এই আঁচনিখনৰ প্ৰথম ধন 75,000 টকা। আজি আমি আপোনালোকক একোখনকৈ বেংক ড্ৰাফ্ট প্ৰদান কৰিম। আপোনালোকে এই বেংক ড্ৰাফ্টখন লৈ গৈ নিজৰ বেংক একাউণ্টত জমা দিলে আপোনালোকৰ বেংক একাউণ্টত 75,000 টকা জমা হ'ব। প্ৰথম কিস্তিৰ ধন দিয়াৰ পাছত দ্বিতীয় কিস্তিত কিমান টকা পাব? দ্বিতীয় কিস্তিত 25,000 টকা দিয়া হ'ব। 3 দিনৰ প্ৰশিক্ষণ ল'ব লাগিব। এই আঁচনিখনৰ প্ৰথম ধন 75,000 টকা। আজি আমি আপোনালোকক একোখনকৈ বেংক ড্ৰাফ্ট প্ৰদান কৰিম। আপোনালোকে এই বেংক ড্ৰাফ্টখন লৈ গৈ নিজৰ বেংক একাউণ্টত জমা দিলে আপোনালোকৰ বেংক একাউণ্টত 75,000 টকা জমা হ'ব। আৰ্থিক সাহায্যৰ কিমান টকা ঘূৰাই দিব লাগিব, কিমান টকা ৰাজসাহাৰ্য হ'ব? 2 লাখ টকাৰ 1 লাখ টকা ৰাজসাহাৰ্য। আমাৰ জিলাৰ পৰা একোখনকৈ চুক্তিপত্ৰ দিয়া হ'ব, তাত একো লিখা নাই যে 1 লাখ টকা ঘূৰাই দিব নালাগে, আৰু 1 লাখ টকা 3 বছৰ গেপ দি 5 বছৰত ঘূৰাই দিব লাগে। এই কথাখিনিয়ে লিখা এখন কাগজ পাব। এই 2টা কাম আপোনালোকে 10 নৱেম্বৰৰ ভিতৰত সম্পূৰ্ণ কৰিব। এই আঁচনিৰ অধীনত কি কি কাম কৰিব পাৰিব যুৱক যুৱতীসকলে? কৃষি আৰু উদ্যান শস্য, ফেব্ৰিকেশ্যন আৰু হাৰ্ডৱেৰ ব্যৱসায়, মীন পালন, সেৱা আৰু অন্যান্য খণ্ড, পেকেজিং, বাঁহ, ৰবৰ, অগৰু ইত্যাদি ৰোপণ, হাঁহ কুকুৰা, গৰু ছাগলী, গাহৰি পালন, কাপোৰৰ সাজ, কাগজ কলম তথা লেখন সামগ্ৰীৰ ব্যৱসায়, কাঠভিত্তিক উদ্যোগ। মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিয়ে ৰাজ্যৰ উদ্যমী যুৱক যুৱতীসকলক জীৱনত প্ৰতিষ্ঠা হোৱাত নিশ্চিতকৈ সহায় কৰিব বুলি আশাবাদী চৰকাৰ। আত্মনিৰ্ভৰ আঁচনিয়ে আত্মনিৰ্ভৰশীলতাৰ নতুন দিশৰ সূচনা কৰিব পাৰিবনে? ভিডিঅ' জাৰ্নেলিষ্ট পৰাগ আৰু অবিনাশৰ সৈতে বিচিত্ৰ ৰাজবংশী আৰু মাধুৰ্য শইকীয়া, NB News।